হেল্ল' বন্ধুসকল, মই আজি বনাবলৈ লৈছোঁ সজনা পাতেৰে দালি ৰেচিপি এটা। ইয়াৰ বাবে মই এখন কেৰাহীত মিঠাতেল গৰম হ'বলৈ দিছোঁ। তাতে গোটা জিৰা অকণমান, শুকান জলকীয়া 2টা, কুটি থোৱা পিঁয়াজ এবাটি ভালদৰে হ'বলৈ দিব। পিঁয়াজখিনি হ'বলৈ অলপ সময় লাগিব আমাক। ইয়াতে মই যোগ কৰি দিছোঁ আদা নহৰু পেষ্ট এচামুচ, বিলাহী, ডাঙৰ 2টা বিলাহী কাটি থোৱা, নিমখ। বিলাহীখিনি হওঁতে অলপ সময় লাগিব, ফ্লেমটো কমাই ৰাখিব। বিলাহীখিনি হৈয়ে গৈছে মোৰ। এতিয়া মই ইয়াত দিছোঁ সজনা পাত। সজনা পাতখিনি হ'বলৈ অলপ দেৰি লাগিব। ইয়াতে মই দিছোঁ হালধি এচামুচ, জলকীয়া গুড়ি আধা চামুচ, জিৰা গুড়ি আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ। ভালদৰে মিহলাই ল'ব। পানী আধা কাপ দি পেলাই মই মছলাখিনি অলপ কেঁচা গোন্ধটো যাবলৈ দিম। মছলাখিনি ৰেডি হৈ গৈছে। মই বইল কৰি থোৱা মচুৰ আৰু মগুৰ দালি ঢালি দিছোঁ। দালিখিনি ভালদৰে উতলিব দিব। দালিখিনি প্ৰায় হৈয়ে গৈছে মোৰ। এনেদৰে আগলৈও ভাল ভাল ভিডিঅ' চাই থাকিবলৈ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।